ওপৰত আপোনালোকে অসমীয়াতে একদম ধুনীয়াকৈ লিখিব যে বাকী হিৰকদালৰ কথা ক'লে হ'ল মোক এটা ফোন কৰিব সাতদিনৰ ভিতৰত কবি যে আহিছিল সেইটো থাকক, সেইটো আপত্তি নাই, কিন্তু তোমালোকে অসমীয়া ভাষাটো তাত প্ৰয়োগ কৰিব ওপৰত। আমি অলৰেডি জিলা আয়ুক্ত আৰু তোমাৰ মিউনিচিপালিটি এপ্লিকেশ্যন এপ্লিকেশ্যন দিছোঁ অলৰেডি, তেওঁলোকে ইতিমধ্যে এইটা পদক্ষেপ ল'ব অথবা আমাৰ চকুত ধৰিছে। আমি আজি সেই ছাত্ৰসন্থাৰ ফালৰ পৰা কৈছোঁ যে প্ৰথম ভাষাটো দিব লাগে অসমীয়া ভাষা, অসমীয়া ভাষা নামৰ কথা তোমালোকে কেতিয়া চেঞ্জ কৰিব এইটো আমাৰ কথা হয়। আজি আমি বৰপেটা পৌৰসভাৰ কাৰ্যবাহী বিষয়ৰ জৰিয়তে আমি এখন স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ আৰু তাত আপোনাৰ আমি দাবী জনাইছোঁ যে আমাৰ যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে বৰপেটা পৌৰসভাৰ অন্তৰ্গত এলেকাৰ অন্তৰ্গত যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে, যিসমূহ ব্যৱসায় প্ৰতিষ্ঠানত এতিয়ালৈকে অসমীয়া নামফলক ব্যৱহাৰ কৰা নাই, আমি অতি শীঘ্ৰে ছাত্ৰসন্থাই দাবী জনাইছোঁ যে অতি শীঘ্ৰে বৰপেটা পৌৰসভাই যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব। আৰু ইতিমধ্যে আমি সদৌ বৰপেটা জিলা ছাত্ৰসন্থাৰ ফালৰ পৰা বৰপেটা জিলা আয়ুক্ত মহোদয়লৈ আমি এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিলোঁ আৰু লগতে আজি যিসমূহ এতিয়াও আপোনাৰ বৰপেটাৰ পৌৰসভা অন্তৰ্গত যিসমূহ আপোনাৰ বহিৰাগত ব্যৱসায় অনুষ্ঠান প্ৰতিষ্ঠান তেওঁলোকক আমি আজি এবাৰ এবাৰ নিজে ছাত্ৰসন্থাৰ আমি সজাতি দলে আহি উপস্থিত হৈ এবাৰ তেওঁলোকক আমি কৈ জনাই গৈছোঁ। আৰু অতিকৈ অতি কম দিনত যিসমূহ এতিয়াও ব্যৱসায় অনুষ্ঠান প্ৰতিষ্ঠানত নামফলকসমূহ আপোনাৰ অসমীয়াত ব্যৱহাৰ কৰা নাই তেওঁলোকক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে নামফলকসমূহ অসমীয়াত কৰক। আৰু লগতে যিসমূহ আপোনালোকে দেখিবলৈ পাইছোঁ বিভিন্ন উৎসৱ পাৰ্বণতো আমি অসমীয়া ভাষাক ভেঙুচালি কৰা আমি দেখিবলৈ পাইছোঁ। আমি ছাত্ৰসন্থাৰ স্পষ্ট মত অসমত অসমীয়া ভাষাক আমি সন্মান হ'বলৈ কেতিয়াও নিদিওঁ। আৰু লগতে যি অসমক অসমীয়া ভাষাত যিসমূহ বহিৰাগত কোম্পানীয়ে অসমত ব্যৱসায় কৰি আহিছে তাত আমাৰ ক'বলগীয়া একো নাই, কিন্তু প্ৰথমে অসমীয়া ভাষাক প্ৰাধান্য দিব লাগিব, প্ৰথমে অসমীয়া ভাষাক সন্মান কৰিব লাগিব। আৰু আজি সেই হেতুকে আমি বৰপেটাৰ আঞ্চলিক ছাত্ৰসন্থা আদি সজাতি দলে বৰপেটাত পৌৰসভাৰ কাৰ্যবাহী বিষয়াৰ জৰিয়তে এখন স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ আৰু অতি শীঘ্ৰে বৰপেটাত পৌৰসভাক এই যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ দাবী জনাইছোঁ। নহ'লে আগন্তুক দিনত বৰপেটা আঞ্চলিক ছাত্ৰসন্থাই আমি নিজে কিন্তু এই কৰ্মক্ষেত্ৰত নামি যাম। হয়, আমি কোনো সময়সীমাতে যিহেতু আগন্তুকভাৱে আমাৰ শাৰদীয় দুৰ্গোৎসৱ আছে আৰু লগতে সেয়ে আমি বৰপেটাত আঞ্চলিক ছাত্ৰসন্থাই বিচাৰিছোঁ যে দুৰ্গা উৎসৱৰ আগে আগে যিসমূহ ব্যৱসায় অনুষ্ঠান প্ৰতিষ্ঠান তেওঁলোকক আমি সময়সীমা আমি ধৰি দিছোঁ আৰু সেই ব্যৱসায় অনুষ্ঠান প্ৰতিষ্ঠান যিসমূহ ইতিমধ্যে অসমীয়া ভাষাত নামফলকসমূহ ব্যৱহাৰ কৰা নাই আমাৰ ছাত্ৰসন্থাৰ স্পষ্ট মত নামফলকসমূহ অসমীয়া ভাষাত ব্যৱহাৰ কৰিব লাগে। আৰু বৰপেটাৰ পৌৰসভাকো আমি আজি দাবী পত্ৰ দিছোঁ আৰু বৰপেটাৰ পৌৰসভাৰ ইয়াত দায়িত্ব আছে তেওঁলোকে যে যাৱতীয় পদক্ষেপে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰি বৰপেটাৰ পৌৰসভাৰ অন্তৰ্গত এলেকাসমূহৰ যিসমূহ নাম ব্যৱসায় অনুষ্ঠান প্ৰতিষ্ঠানত এতিয়ালৈকে অসমীয়া ভাষা ব্যৱহাৰ কৰা নাই, অসমীয়া ভাষাৰ নামফলক ব্যৱহাৰ কৰা নাই, অতি শীঘ্ৰে অসমীয়া ভাষাৰ নামফলক ব্যৱহাৰ কৰিবলৈ আমি দাবী জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।